প্রিয় কাৰকী থানাৰ অন্তৰ্গত পৰ্বতীয়া গাঁৱৰ বেবী দাঁতি হাজৰিকা নামৰ এগৰাকী বোৱাৰী যোৰহাট চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাত মৃত্যু হোৱাৰ ঘটনাই নতুন মোৰ লৈছে। বেবীৰ পৰিয়ালে বেবীৰ মৃত্যুৱে হত্যাকাণ্ড বুলি দাবী কৰাৰ লগতে এই হত্যাকাণ্ডৰ উচিত তদন্ত কৰি দোষীক শাস্তি প্ৰদানৰ দাবীও জনাইছে। উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি স্বামী ৰঞ্জিত হাজৰিকাই শাৰীৰিক মানসিক নিৰ্যাতন চলাই আহিছিল আৰু 6 মাৰ্চৰ দিনা ৰাজহুৱা স্থানত পত্নী বেবীক মাৰপিট কৰিছিল। এই অপমান সহিব নোৱাৰি বিপান কৰি আত্মহত্যাৰ চেষ্টা চলাইছিল বেবীয়ে। অৱশ্যে এই কাৰ্য সংঘটিত কৰাৰ খবৰ পাই ততাতৈয়াকৈ ওচৰ চুবুৰীয়াৰ একাংশই বেবীক তেওঁক এফ আৰ ইউলৈ আনে যদিও স্বাস্থ্যৰ অধিক অৱনতি ঘটাত তেওঁক যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰে। কিন্তু 10 মাৰ্চত চিকিৎসাধীন অৱস্থাত বেবীৰ মৃত্যু হয়। লক্ষণীয় এই যে বেবীৰ মৃত্যুৰ পিছত মৰণোত্তৰ পৰীক্ষাৰ অন্তত মৃতদেহ তেওঁকৰ পৰ্বতীয়া গাঁৱৰ ঘৰলৈ আনি গাঁওবাসীৰ অজ্ঞাতে একাংশ যুৱকক লৈ স্বামী ৰঞ্জিতে সৎকাৰ কৰা কেন্দ্ৰ কৰি গাঁওবাসীৰ মাজত ৰহস্যৰ সৃষ্টি হৈছিল। ইফালে পত্নীৰ ওপৰত চলোৱা নিৰ্যাতনৰ বাবে মৃত্যু হোৱা বেবীৰ মৃত্যুৰ উপযুক্ত তদন্ত বিচাৰি গাঁৱৰ একাংশ মহিলাই তেওঁক আৰক্ষী থানাত উপস্থিত হৈ উপযুক্ত তদন্তৰ দাবী জনাইছিল যদিও বেবীৰ পৰিয়ালৰ তৰফৰ পৰা কোনো অভিযোগ তেওঁক আৰক্ষী থানাত দাখিল নকৰাৰ অজুহাত তেওঁক আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে। ইফালে আজি বেবীৰ মাতৃ ৰাধিকা তাঁতীয়ে তেওঁক আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছে আৰু নিজ কন্যাক মৃত্যুৰ মুখলৈ ঠেলি দিয়া স্বামী ৰঞ্জিত হাজৰিকাক উপযুক্ত শাস্তি প্ৰদানৰ দাবী জনাইছে। তাৎপৰ্যপূৰ্ণ এই যে বেবী আদিবাসী সম্প্ৰদায়ৰ হোৱাৰ বাবে ৰঞ্জিতৰ পৰিয়ালৰ লোকে বেবীৰ পৰিয়ালৰ সৈতে সম্পৰ্ক ৰক্ষা নকৰাৰ অভিযোগ উত্থাপন কৰিছে বেবীৰ ভগ্নীয়ে। মোৰ বা বেবী তাঁতি হাজৰিকা হয়। তাই যোৱা 6 তাৰিখে বন দৰৱ খাইছে বুলি ঘৰৰ খুৰাকৰ ছোৱালীয়ে আমাক খবৰ দিয়ে। পিছদিনা 7 তাৰিখে আমি তেওঁৰ মতে যোৰহাট মেডিকেলত উপস্থিত হওঁ আৰু তেওঁ কোৱা মতে মোৰ ভিনদৈ কোৱা মতে তাৰ হেনো একো হোৱা নাই তেনেকুৱা বুলি কয়। কিন্তু তেতিয়া সেই সময়ত মাকে আহি পেলাই কয় যে তোমালোকে একো কেছ চেছ নিদিবা, যে ছোৱালী ঠিক হৈ লওক বা ছোৱালী এজনী ছোৱালী থাকি গৈছে, সেইটো কাৰণে তাইৰ কথা ভাবি পেলাই আমি কেছ নিদিওঁ, সেইটো ইমানতে হেৰি কৰোঁ, মিলা মিছা কৰোঁ। পিছদিনাখনি তাইক ICU ভৰোৱা হয় আৰু ICU ভৰোৱা মাত্ৰক আমি ইমান সুধিছোঁ তথাপিও তাই একো কোৱা নাই। ICU যেতিয়া তাই ভৰাইছে সেই সময়ত তাই এটা কথাকে কৈ গৈছে যে মই মানে ইয়াৰ মানে ইমান মানে শাস্তি খাই কেনেকৈ থাকোঁ, মাৰপিট খাই কেনেকৈ থাকোঁ, সেইটো কথাই আমাক কৈ থৈ গৈছে। আৰু এইটো ভাবোঁ যে তাই এইটো নিজে হেৰি কৰা এটা হেৰি নহয়, মানে ঘটনা নহয়, নিজে কৰা আত্মহত্যা বিশেষকৈ নহয়, তাই এইটো হত্যাকাণ্ড বুলি মানে হেৰি কৰিছোঁ আমি আৰু দুখীয়ে যাতে শাস্তি পাওক আৰু সেইটো। এতিয়া আমি থানাত এজাহাৰ দিছোঁ আৰু তাহাঁতি যিহেতু আমাক সেইফালৰ পৰা কৈছে যে আমি থানাত একো কৰিব নালাগে যিহেতু ছোৱালীজনী তাহাঁতৰ ওচৰত আছে, আৰু আমি ভাবোঁ যে তাহাঁতি মানে যেনেকৈ কৈছে আমি সেনেকৈয়ে প্ৰথমতে কৰিছিলোঁ। কিন্তু আমি যিমান পাৰোঁ মানে গম পাইছোঁ তাহাঁতৰ গাঁৱৰ মানুহৰ পৰা যে তাইক মাৰপিট বা সদায় মানে হেৰি কৰে আৰু মাৰপিট কাজিয়া তেনেকুৱা, সেইটো কি কাৰণে কৰে গম নাপাওঁ। তেওঁ খুৰাকৰ ছোৱালীয়ে আমাক খবৰ দিছে যে মদ চদ খায় তেনেকুৱা আৰু, কিন্তু তাই আজিলৈকে আমাক একো কোৱা নাছিলে, সেয়া আমাৰ গাঁৱৰ মানুহৰ পৰা গম পাইছোঁ। আৰু মেইন কথা হৈছে আমাৰ মাহঁতৰ লগত একেবাৰে সম্পৰ্ক নাই, তেওঁলোকৰ মোৰ ভিনদেউৰ মাক দেউতাকৰহঁতৰ লগত, মানে আমি আদিবাসী হোৱাৰ কাৰণে মানে তাহাঁতক বেলেগ বেলেগকৈ হেৰি ৰখা হৈছিলে আৰু আমাৰ মাহঁতকো তাত যাব নিদিয়ে। ধৰক তাহাঁতিও মানে কোনোবা এটা টাইমতহে ধৰক আহে মানে আমাৰ ঘৰলৈ মানে মনে মনে হ'লেও, তথাপি মাক দেউতাকে তাহাঁতক গম নাপায় বাৰু। তাৰপাছত সেয়া তেনেকৈ কৰি পেলাই আমাৰ কাষ্টৰ কাৰণে বিশেষকৈ মানে তাহাঁত আৰু তাইক কাষ্টৰ কাৰণে বিশেষকৈ মানসিকভাৱেও তাই বহুত অশান্তি পাইছিলে যিটো তাই আমাক মানে ক'ব নোৱাৰিছিলে। আমি গম পাইছোঁ যে তাই ICU যেতিয়া গৈছে সেই ICU যোৱাৰ সময়তে আমি গোটেইসোপাৰ আগতে কৈ থৈ গৈছে যে আমি মই মানে ইমান অত্যাচাৰ কেনেকৈ মানে ইমান মাৰপিট কেনেকৈ সহ্য কৰিম, এইটো কথাকে কৈ গৈছে। আৰু সেইটো কাৰণে আমি ভাবিছোঁ এইটো এটা হত্যাকাণ্ড আৰু এইটো উচিত তদন্ত কৰিব লাগে। অসম আদিত্য তিয়ক।